আজি এজন ডক্টৰৰ লগত কথা পাতিম। তেওঁ হৈছে মানসিক ৰোগৰ চিকিৎসক ডক্টৰ পুলকেশ শৰ্মা, আৰু তেওঁ মই এটা টপিকৰ ওপৰত কথা পাতিছোঁ যে মানুহৰ অধিক চিন্তাৰ য'ত মানে মানুহজন ডিপ্ৰেশ্যনত গুচি যাব পাৰে, সেই মানুহজনক আমি কিদৰে মানে তেওঁৰ লগত কথা পাতি বুজাব পাৰি, বা কেনেকৈ আমি তেওঁক সেই ডিপ্ৰেশ্যনৰ পৰা আমি তেওঁ আগৰ অৱস্থাত যাতে ঘূৰাই আনিব পাৰি, তেওঁৰ লগত কেনেকৈ কথা পাতিব লাগে আৰু তেওঁক কেনেকৈ আমি বুজাব পাৰিব লাগিব, তো সেই ওপৰত আমি এটা কথা পাতিছোঁ, ডিছকাছ কৰিছোঁ ছাৰৰ লগত। তো চাওঁ আৰু, মোৰ নাম ডক্টৰ পুলকেশ শৰ্মা, মই এজন মানসিক ৰোগ বিশেষজ্ঞ। আজি অলপ সহজ ভাষাত মানসিক ৰোগ কি বুলি আমি কি বুজোঁ সেইখিনি কথা আমি অলপ ডিছকাছ কৰিম। আশা কৰিছোঁ কথাখিনিৰ দ্বাৰা সকলোৰে কিবা এটা হ'লেও উপকাৰ হ'ব। হয়, তো আমাৰ এনেকুৱা ছিষ্টেম থাকে মানুহবিলাকৰ যে মানসিক ৰোগটো মানে এই বস্তুটো আমাৰ পটককতে যে এনেকুৱা এটা মানুহে ডিপ্ৰেশ্যনত গুচি যায়, তো সেই ডিপ্ৰেশ্যনত যোৱাৰ পিছত মানুহজনৰ মানে কি হয়, কিবা এটা কৰি থাকিলে কি কৰি আছো নিজেই গম নাপায়। সেই বস্তুটো আমি কেনেকৈ কি কৰিলে মানে আমাৰ অলপ সুবিধা হ'ব যে সেই মানুহজনক সেই ডিপ্ৰেশ্যনৰ পৰা আঁতৰাব পাৰিম। প্ৰথম কথা বাৰু এইটো যে মানসিক ৰোগ ডিপ্ৰেশ্যনৰ বাদেও বহুত ধৰণৰ মানসিক ৰোগ আছে, বাট যিহেতু আপুনি ডিপ্ৰেশ্যনৰ কথা সুধিছে, চ' ডিপ্ৰেশ্যনৰ কথা ক'বলৈ গ'লে এতিয়া হয় আমি সকলোৱে ভাবোঁ ডিপ্ৰেশ্যন মানে কি, বহুতে ক'ব বিচাৰে ডিপ্ৰেশ্যনটো মোৰো হৈ আছে তাতে কি হ'ল, কিন্তু ডিপ্ৰেশ্যন মানে জাষ্ট অকল মন বেয়া লগাই নহয়, মন বেয়া চবৰে লাগে, দুখ লাগিলে চবৰে মন বেয়া লাগিব, পৰীক্ষাত ফেইল কৰিলোঁ কিবা এটা হ'ল, টকা পইচা দিগদাৰ, চবৰে মনটো বেয়া লাগিব পাৰে, আৰু মন বেয়া লগাটো স্বাভাৱিক, মন বেয়া লগাটো কেতিয়াও বেমাৰ নহয়। কিন্তু যেতিয়া আমি কওঁ ডিপ্ৰেশ্যন, ডিপ্ৰেশ্যন বুলি ক'লে আমি সাধাৰণতে তেনেকুৱা ধৰণৰ মনটো বেয়া লগা বুজাওঁ যোনটো মানুহৰ চিকিৎসাৰ প্ৰয়োজন হয়। সেই মানুহজনৰ কি হয়, যেতিয়া আপোনাৰ ডিপ্ৰেশ্যন পৰা বুলি যেতিয়া কওঁ, মানুহজনৰ কোনো কাম ভাল নলগা হৈ থাকে, নালাগে, এটাতো মানে মনটো সদায় বেয়া লাগিয়ে থাকে, তাৰ বাহিৰেও আপোনাৰ কোনো এটা কাম কৰিবলৈ যেন গাত শক্তি নাই তেনেকুৱা লাগিব পাৰে, তাৰ উপৰি যেন আপোনাৰ যিবিলাক কাম কৰি আগতে মই ভাল পাইছিলোঁ সেইখিনি কাম যেন কৰিবলৈ মনে নাযায়, বা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আগতে পঢ়া শুনা কৰি ভাল পাইছিলে, লগৰ ল'ৰা ছোৱালী খেলা ধূলা কৰিছিলে, এতিয়া যেনিবা আপোনাৰ পঢ়া শুনাত মনে নবহা হৈ গৈছে, খেলা ধূলা নকৰা হৈছে, বা অলপমান ডাঙৰ মানুহৰ ক্ষেত্ৰত ধৰি লওক কিবা এটা চিনেমা চাই ভাল পায় বা খেলি ভাল পায়, আজিকালি খেলিবলৈ মন নকৰে, চিনেমাখন চাবলৈ মন নকৰে, তেনেকৈ তাৰ বাহিৰেও আপোনাৰ যেতিয়া ৰোগটো বাঢ়িবলৈ ধৰে বহুত ধৰণৰ অন্য ঘটনাও দেখা দিয়ে, বিনা কাৰণতে গোটেই গাত শৰীৰত বেছি অনুভৱ হৈ থাকিব পাৰে, ঠিক আছে, কোনো কাৰণত কিবা সদায় চিন্তা হৈ থাকিব পাৰে যে মোৰ কি হ'ব মোৰ কি নহ'ব, আৰু কেতিয়াবা কি হয় মানুহবিলাকৰ সদায় মানে সেই জীয়াই থাকিবলৈ যেন ইচ্ছা নাযায়, মই মৰি যাম সেইটো ভাৱ কেতিয়াবা খুব আহিব ধৰে, আৰু বহুত মানুহে আনকি ডিপ্ৰেশ্যনত যোৱাৰ পিছত মৰিবলৈ চেষ্টাও কৰে, চুইচাইড এটা বহুত মানুহে কৰে, ঠিক আছে, খুব বেছিকৈ যেতিয়া মানুহৰ ডিপ্ৰেশ্যন হ'বলৈ ধৰে তেতিয়া মানুহজনৰ কেতিয়াবা কিছুমান চিম্পটম আছে চাইক'টিক চিম্পটম বুলি কয়, যেনে কাণত কিবা মাত আহি থাকে, কোনোবাই কৈ থাকিব যে তই মৰি যা, তই জীয়াই থাকি কি কৰিবি, তোৰ একো ভেলিউ নাই, তেনেকুৱা, বা তাৰ বাহিৰেও মানে ডিপ্ৰেশ্যনত যেতিয়া মানুহ যায়গৈ কিছুমান মানুহ একদম যথৰ নিচিনা হৈ যায়, যেন মানে আপোনাৰ গাটো ল'ৰা ছোৱালী কৰিব নোৱাৰা হৈ গৈছে, খাবলৈ নোৱাৰা হৈ গৈছে, শুবলৈ নোৱাৰা হৈ গৈছে, অকণমান খালে যেন অভোগ অভোগ লাগে, টোপনিটো ভাঙি ভাঙি যায়, টোপনিত মানে আহিলেও বেলেগ বেলেগ সপোন দেখি পায়, ভয় ভয় লগা সপোন দেখা পায়, ৰাতি গোটেই ৰাতি উজাগৰে কটায়, আৰু গোটেই ৰাতি উজাগৰে কটোৱাৰ লাগে, ৰাতিপুৱা গোটেই দিনটো বেয়া লাগি থাকে, তো তেনেকুৱা বহুত ধৰণৰ চিম্পটমছ থাকিব পাৰে ডিপ্ৰেশ্যনত, ঠিক আছে, ডিপ্ৰেশ্যনটো সাধাৰণ মন বেয়া নহয়, মন সাধাৰণ মন বেয়াতকৈ বহুত বেছি ডিপ্ৰেশ্যন, কিবা বুজি পাইছে বা অলপ হ'লেও যদি আপোনালোকৰ অকণমান মানে বুজাৰ হেৰি হৈছে বা বুজি পোৱা হৈছে তো কমেণ্ট কৰি জনাব, আৰু তাত যদি কিবা ভুল হৈছে তো আপোনালোকে ক্ষমা কৰি দিব, কাৰণ নতুন নতুন মই এজন ডক্টৰৰ লগত এনেকৈ কথা পাতিছোঁ, তো মাজত কিবা ভুল হ'বও পাৰে, তো আপোনালোকে সেইখিনি আৰু চাব আৰু, তো এনেকৈ আপোনালোকে ভিডিঅ'টো চাই কমেণ্ট কৰি জনাব যে কেনেকুৱা পাইছে, আৰু যদিটো ভিডিঅ'টো ভাল লাগিছে তো আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব।